সেবার আজব জাননি। 2021ৰ প্ৰশ্নকাকতৰে হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা। শিক্ষাৰ্থীৰ জীৱনক লৈ হেতালি নেখেলিবলৈ সকিয়নি সদৌসম ছাত্ৰ সন্থাৰ। শিক্ষাৰ্থীৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষাটোৱে হৈছে মেট্ৰিক পৰীক্ষা। আৰু 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষালৈ মাজত মাত্ৰ এসপ্তাহ বাকী। এনে সময়তে বিতৰ্কই লগ্নেৰা সেৱাই প্ৰকাশ কৰিছে এখন আজব জাননী। জাননীখনত সেৱা কৰ্তৃপক্ষই উল্লেখ কৰিছে 2021 বৰ্ষৰ প্ৰশ্নগুহিৰে অনুষ্ঠিত হ'ব 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। আৰু সেৱাৰে আজব সিদ্ধান্তৰ বিৰুদ্ধে এতিয়া বিমূৰত পৰিছে শিক্ষাৰ্থীসকলৰ লগতে অভিভাৱকসকল। আমি কালি মানে পৰীক্ষা বুলি আমি 60% যিমানখিনি পঢ়িছিলোঁ মানে সিমানখিনি আমি প্ৰিপেয়াৰ হৈ গৈছিলোঁ। তাৰপৰা কালি হঠাতে 10% আৰু বঢ়াই দিছে, লগতে আৰু পৰীক্ষাটো অকল এসপ্তাহ বাকী আছে। আৰু এসপ্তাহৰ ভিতৰত আমি এতিয়া কেনেকৈ মানে প্ৰিপেৰেশ্যন কৰিম, ইমানখিনি 10% কেনেকৈ মানে পঢ়িম তাকে ভাবি পোৱা নাই। আমি আকৌ নতুনকৈ 10% দিয়াৰ বাবে আমাৰ বহুত প্ৰব্লেম হৈ গৈছে। কিন্তু এই যিটো প্ৰশ্নকাকতৰ বিষয় এইটোক আমি কোনো পধ্যে আদৰণি জনাব নোৱাৰোঁ। আৰু এইটো আমি সেৱা কৰ্তৃপক্ষই হওক, চৰকাৰে হওক, ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত কৰা এটা মাধ্যমা যে মাজত যিহেতু মাত্ৰ এটা সপ্তাহ বাকী আছে আৰু এটা সপ্তাহত বাকী থকা অৱস্থাত ছাত্ৰ ছাত্ৰীসকলক এটা পণবন্দী কৰাৰ নিচিনাহে আমাৰ অনুভৱ হৈছে। এতিয়া একেবাৰে নিকট টাইমত মানে ল'ৰা ছোৱালীখিনি দুদূৰ মূধত পৰি যায়, তো সিহঁতি অলপ মানসিকভাৱে অলপ হতাশ হৈ পৰে। ইপিনে সেবাৰে তুগলুকী কাণ্ডৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে সদৌসম ছাত্ৰ সন্থা। শিক্ষাৰ্থীৰ ভৱিষ্যতক লৈ হেতালি নেখেলিবলৈ সকিয়নি আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ। এইবাৰ যিখন মেট্ৰিকত পৰীক্ষাৰ প্ৰশ্নকাকত আহিব সেইখন 2021ৰ পৰীক্ষাৰ প্ৰশ্নকাকতখনকে 22 চনত তেখেতসকলে পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক সেই পেপাৰখন তেখেতসকলে প্ৰদান কৰিব আৰু যিটোৱে ছাত্ৰ ছাত্ৰীসকলক ন্যায় প্ৰদান কৰা নাই। আৰু কাৰণ 21 বৰ্ষত গোটেই পৰীক্ষাৰ প্ৰশ্নকাকতখন 70-30 অৰ্থাৎ 70% চিলেবাছ আৰু 30% ৰিডিউচ কৰা হৈছিল আৰু 22 বৰ্ষত 60% চিলেবাছ আৰু 40% ৰিডিউচ কৰা হৈছিল। গতিকে চিলেবাছৰ ক্ষেত্ৰতো সম্পূৰ্ণ পাৰ্থক্য থাকিব আৰু ইয়াৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে কি যুক্তিত আচলতে 22 বৰ্ষত 21 চনৰ সেই পুৰণা পেপাৰ খনলৈ বহিব আৰু সেই 21 চনতে কটা পেপাৰখন সেৱা কৰ্তৃপক্ষই কিমান সুৰক্ষিতভাৱে তেখেতসকলে ৰাখিব পাৰিছে, এই কথা বতৰাবিলাক মানুহৰ সন্দেহ হৈছে আৰু ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল তেখেতসকলে বিভ্ৰান্তিত পৰিছে। 7টা দিন পৰীক্ষালৈ বাকী আছে, জীৱনৰ এটা গুৰুত্বপূৰ্ণ পৰীক্ষা। এই সময়ত ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ এনেকুৱা ধৰণে হেতালি খেলাটো সেৱা কৰ্তৃপক্ষই বন্ধ কৰিব লাগিব আৰু তেখেতসকলে যে পৰিকল্পনাবিহীনভাৱে গোটেই কাম কাজবিলাক কৰিছিল সেই কথা বতৰাবিলাক প্ৰমাণ হৈ গ'ল আৰু অতি শীঘ্ৰে ছাত্ৰ ছাত্ৰীসকলক হল ঠেকত নপৰাকৈ ছাত্ৰ ছাত্ৰীসকলৰ মনোবল নভঙাকৈ কিদৰে গোটেই বিষয়টো সেৱা কৰ্তৃপক্ষই সমাধান কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি সেৱা কৰ্তৃপক্ষক অনুৰোধ জনালোঁ। আনফালে মেট্ৰিকৰ প্ৰশ্নকাকতক লৈ সৃষ্টি হোৱা বিতৰ্ক সন্দৰ্ভত শিলচৰত স্থিতি স্পষ্ট কৰিলে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। যে 2021ৰ যিখন প্ৰশ্নকাকত প্ৰস্তুত কৰা হৈছিল সেই প্ৰশ্নকাকতখন 30% নহয়, সেইটো আছিল আৰম্ভণি। পিছত যিহেতু 40% লোকে সংকুচিত কৰিছিল, গতিকে সংকুচিত 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰতে 2021ৰ প্ৰশ্নকাকতখন প্ৰস্তুত কৰা হৈছিল। পৰীক্ষা যিহেতু নহ'ল, পেকেট খোলা নহ'ল, সি সম্পূৰ্ণ সুৰক্ষিত অৱস্থাত আছিল, তাক ৰখা হৈছিল আৰু সেই 2021ৰ প্ৰশ্নকাকত যিখন 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰত প্ৰস্তুত কৰা সেইখন প্ৰশ্নকাকতেই দিয়া হ'ব। ইয়াক লৈ কোনো শিক্ষাৰ্থী তেওঁলোক চিন্তিত হোৱাৰ কোনো কাৰণ নাই বুলি মই সকলোকে জনাইছোঁ, স্পষ্ট কৰি দিছোঁ। সকলোৱে আশ্বস্ত থাকক, বোৰ্ডখন এখনৰ বোৰ্ডৰ দায়বদ্ধতা আছে আৰু বোৰ্ডে খুব দায়বদ্ধতাৰে এই কামখিনি কৰিছে। তেওঁলোক গোটেই সমস্যাটোক লৈ দুৰিয়াজানৰ পৰা ৰঞ্জিত শইকীয়া আৰু শিলচৰৰ পৰা বাপ্পী আচাৰ্যী, ঈশান নিউজ কো।